Hello everyone, welcome to Pythagoras Classes. Moi tumalkor physics ma'am Dr. Neelam. Aru ami tumalke janisai je ami class 12 physics or revision class arambho korisilu hoine. Moi last class tumalkor chapter 1 electric charges in field to complete korisu tar pasot ako chapter 2 complete kora hol hoine. Aji moi tumalkor karone 2025 or physics or question paper khon loi anisu. Ei question paper khon ami discuss korim aru kisuman paile ami solve koriu sabole চেষ্টা কৰিম হবনে ঠিক আছে তো ঠিক আছে পলম নকৰাকে আৰম্ভ কৰো ফাৰ্স্ট কোৱেশ্চনটো সোৱা কি দিয়া হৈছে answer any 8 questions from the following as directed নিৰ্দেশ অনুযায়ী যিকোনো 8টা প্ৰশ্নৰ উত্তৰ কৰিবা ঠিক আছে এক মাৰ্কৰ কোৱেশ্চন হয় 1 into 8 হ'ব ইয়াত কোৱেশ্চন তোমালোকৰ দিয়া হৈছে 15টা 15টা কোৱেশ্চনৰ ভিতৰত তোমালোকে যিকোনো 8টা নিজৰ অলপ মানে নিজৰ কাৰণে যোনটো সুবিধাজনক হয় যোনটো পঢ়ি আহিছা ভালকে বাছি মেলি 8টা কৰিলে হল ঠিক আছে তো প্ৰথম কোৱেশ্চনটো আমি যেনবা 15টা ভিতৰত 15টাই আমি ডিসকাস কৰিম এতিয়া প্ৰথম কোৱেশ্চনটো চাবা কি দিয়া হৈছে to electrify a neutral body we need to dash or dash one kind of charge কোনো এটা বস্তুক আহিত কৰিবলৈ হলে বস্তুটোত এটা বা তাতোধিক আধান ড্যাশ কৰা বা বস্তুটোৰ পৰা এটা বা তাতোধিক আধান ড্যাশ কৰাটো দৰকাৰ যে কি হ'ব ফিল ইন দা ব্ল্যাঙ্কস হয় প্ৰথমটো কি কৰিব লাগিব নিউট্রাল চার্জ হয় হয়নে আমি জানো যে নিউট্রাল চার্জ মানে বডিটো চার্জ ব্যালেন্স হৈ আছে পজিটিভ চার্জ আৰু নেগেটিভ চার্জ দুইটা ব্যালেন্স হৈ আছে কোনো এটা কম বেস হৈ থকা নাই কম বেস হৈ থকা নাই সেই কাৰণে ই বডিটো নিউট্রাল হৈ আছে এতিয়া বডিটোক আমি চার্জ কৰিব লাগে কি কৰিব লাগিব চার্জ কৰিবলৈ হলে আইদাৰ এটা চার্জ আমি প্লাস কৰি দিব লাগিব বডিটোত হয় নাই বা এটা চার্জ তাৰ পৰা আঁতৰাই দিব লাগিব হয় নাই তেতিয়া হলে ইয়াত আমাক কি হ'ব এটো প্ৰথম কোৱেশ্চনটো আনসাৰ add হয় নাই we need to add or remove হয় নাই তাতোধিক আধান যোগ কৰিব লাগিব বা বস্তুটোৰ পৰা এটা বা তাতোধিক আধান বিয়োগ কৰাটো দৰকাৰ বুজি পাইছা যোগ কৰিব লাগিব নাইবা বিয়োগ কৰিব লাগিব হ'ব এড কৰিব লাগিব নাইবা ৰিমুভ কৰিব লাগিব তেতিয়া হে এটা আধান বেছি হৈ পৰিব নাইবা এটা আধান কম হৈ পৰিব তো বডিটো ইমব্যালেন্স হৈ পৰিব তেতিয়া হ'ব দুই নম্বৰটো চাও এতিয়া দুই নম্বৰ মানে বি কি দিয়া হৈছে মেনশন দা ফান্ডামেন্টাল ক্যাৰেক্টাৰিষ্টিক্স অফ এ কনজাৰভেটিভ ফোৰ্স or fundamental characteristic mention the fundamental characteristic mention কৰিবলৈ কৈছে এক মাৰ্কৰ কোৱেশ্চন এটা ৰক্ষণশীল বলৰ মৌলিক বৈশিষ্ট্যটো উল্লেখ কৰা ৰক্ষণশীল বলৰ মৌলিক বৈশিষ্ট্যটো উল্লেখ কৰিবলৈ কৈছে কি কৰিবা এতিয়া কি হয় কনজাৰভেটিভ ফোৰ্স কি হয় হেতু প্ৰথমতে আমি জানি লও জানাই সাকে তোমালকে ফার্স্ট ইয়ার পঢ়িছাই হয় না ওয়ার্ক এনার্জি পাওয়ার চ্যাপ্টার 2 তোমালকৰ আছিলে কনজারভেটিভ ফোর্স কি হয় বাৰু যে কনজারভেটিভ ফোর্স এনেকুৱা ধৰণৰ ফোর্স যোনটো ফোর্সে কৰা কাৰ্য সদায় বস্তুটোৰ আদি অৱস্থান আৰু অন্তিম অৱস্থানৰ ওপৰতহে নিৰ্ভৰ কৰে হয়নে বস্তুটোৱে কোনটো পথ ললে আদিৰ পৰা অন্তিম অৱস্থান পাওতে সেই পথটোৰ ওপৰত নিৰ্ভৰ নকৰে the work done by the force if the work done by the force depends only on the initial and final path position of the body বুজি পাইছা if the work done by the force depends only on the initial and final position of the body and does not depend upon the path taken by the body then such a force is called conservative force হয়নে ইয়া তোমালকৰ এক মাৰ্কৰ কাৰণে সুধিছে তো দুটা দি দিব পাৰা দুটা ফান্ডামেন্টাল ক্যাৰেক্টাৰিষ্টিক দিব পাৰা এটাটো তোমালকৰ ডেফিনেশনটোৱে হৈ গল হয়নে এটা তোমালকে কি লিখিব পাৰিবা যে এটা ক্লোজ পাথত মানে ধৰি লোৱা দুটা পইণ্ট ধৰিছো এ আৰু বি বস্তু এটা এ ৰ পৰা বি লে গৈছে আকৌ বি ৰ পৰা উভতি আহি ই এ লে আহিছে তো এটা ক্লোজ পাথ হল নাই বডিটো এটা ক্লোজ পাথ ললে নাই তো এনেকুৱা ধৰণৰ ক্লোজ পাথত কনজাৰভেটিভ ফোৰ্সে কৰা ওয়ার্ক ডান টু সদায় 0 হ'ব বুজি পাইছা the work done by a conservative force in a closed path বন্ধ পথত ৰক্ষণশীল বলে কৰা কাৰ্যৰ মানটো সদায় শূন্য হ'ব ঠিক আছে নে work done by the
the conservative force, work done by the conservative force in a closed path, is always 0. বুজি পাইছা? অসমীয়াত মই কৈ দিছো, শুনিছাই চাগে যে ৰক্ষণশীল বলে এটা বন্ধ পথত ৰক্ষণশীল বলে কৰা কাৰ্যৰ মানটো সদায় শূন্য হ'ব। সেইটো এটাটো হৈ গ'ল তাৰ ডেফিনেশ্যনটো নিজেই। দুটা ফাণ্ডামেণ্টেল কেৰেক্টাৰিষ্টিক লিখি দিলে 2 মাৰ্কৰ কাৰণে 1 মাৰ্কৰ কাৰণে যথেষ্ট হ'ব। 3 নম্বৰৰ কাৰণে কি কোৱা হৈছে চোৱা, C2, which factor is responsible for drift velocity? অপবা বেগৰ বাবে কোনটো কাৰক দায়বদ্ধ? অপবা বেগৰ বাবে কোনটো কাৰক দায়বদ্ধ? ড্ৰিফ্ট ভেলোচিটিৰ কাৰণে কোনটো ফেক্টৰ ৰেসপন্সিবল হয়? এতিয়া আমি ড্ৰিফ্ট ভেলোচিটি কি আছিলে? ড্ৰিফ্ট ভেলোচিটি অপবাবেগ ফৰ্মুলাটো মনত আছে নে বাৰু? তোমালোকে পঢ়িছা এতিয়ালৈকে হয়নে? ড্ৰিফ্ট ভেলোচিটি VD ইকুৱেল টু আমি ফৰ্মুলাটো কি লিখিছিলো? মাইনাস ই কি আছিলে? মাইনাস ই ক্যাপিটাল ই বাই এম ইনটু টাউ, হয় নাই? এতিয়া আমি জানো যে মোবিলিটি সচলতা মিউ ইকুৱেল টু ড্ৰিফ্ট ভেলোচিটি পাৰ ইউনিট ইলেক্ট্ৰিক ফিল্ড, হয় নাই? একক একক বৈদ্যুতিক ক্ষেত্ৰত যিমান পৰিমাণৰ ইলেক্ট্ৰনৰ অপবা বেগ থাকে তাকে আমি সচলতা বুলি কওঁ, হয় নাই? তেতিয়া হলে ইয়াৰ পৰা আমি কি গম পালো যে ড্ৰিফ্ট ভেলোচিটি কোনকিটা কাৰকৰ ওপৰত ডিপেন্ড কৰিব? সচলতা আৰু বৈদ্যুতিক ক্ষেত্ৰ প্ৰাবল্য, হয়নে? সচলতা আৰু মিন্স মোবিলিটি আৰু ইলেক্ট্ৰিক ফিল্ড ষ্ট্ৰেংথৰ ওপৰত কি ডিপেন্ড কৰিব? ড্ৰিফ্ট ভেলোচিটি ডিপেন্ড কৰিব, হবনে? তো এই দুটা ফেক্টৰ লিখি দিলে হ'ল যে the drift velocity depends upon what? Mobility and electric field strength, হয়? Obtain the unit of J vector from the expression I equal to J dot delta S. আমাক I equal to J vector dot delta S vector প্ৰকাশ ৰাখিটোৰ পৰা J vectorৰ একক নিৰ্ণয় কৰা। J vectorৰ একক নিৰ্ণয় কৰিবলৈ কৈছে। এতিয়া J vectorৰ একক নিৰ্ণয় কৰাৰ আগতে প্ৰথমতে জানি লও যে J vector নো হয় কি? J vector কি আছিলে? J vector হয় কারেন্ট ডেন্সিটি, হয় নাই? বা দেখাই দিছো মই ইয়াতে। J vector হয় তোমালোকৰ কারেন্ট ডেন্সিটি। তো কারেন্ট ডেন্সিটি কি আছিলে? ইলেক্ট্রিক কারেন্ট পার ইউনিট এরিয়া, হয়নে? একক ক্ষেত্ৰফলৰ পৰা একক ক্ষেত্ৰকালিৰ পৰা কিমান পৰিমাণৰ প্ৰবাহ চালিত হ'ব পাৰিব, পাৰ হৈ যাব পাৰিব, হয় নাই? তাকে আমি কি বুলি কৈছিলো? প্ৰবাহ ঘনত্ব বুলি কৈছিলো। এটো এতিয়া ইয়াত আমাক উলিয়াব লাগে কি? ইউনিট, একক উলিয়াব লাগে। তেতিয়া হলে ইয়াৰ একক উলিয়ালে হ'ব একেবাৰে ইজি, হয় নাই? এম্পিয়াৰ। কারেন্টৰ কাৰণে কি? এম্পিয়াৰ হয়। এৰিয়াৰ কাৰণে কি? মিটাৰ স্কয়াৰ, হয়নে? তেতিয়া হলে কারেন্ট ডেন্সিটিৰ কাৰণে কি হ'ব? কারেন্ট ডেন্সিটিৰ কাৰণে এম্পিয়াৰ পাৰ মিটাৰ স্কয়াৰ, একেবাৰে ইজি। SI ইউনিট এটো, হয়নে? এতিয়া নেক্সট আমি চাও ই নম্বৰ। এয়া, in case of an electron moving along a helical path, in case of an electron moving along a helical path, what determines the pitch of motion? কুণ্ডলীয় গতিত থকা এটা ইলেক্ট্ৰনৰ ক্ষেত্ৰত গতিৰ পিচ কিহে নিৰ্ণয় কৰে? পিচ কিহে নিৰ্ণয় কৰে? পিচ নো কি হয়? এতিয়া এটো হয়, এটো আসলে তোমালোকৰ ডি। এতিয়া আমি চাইছো ই নম্বৰ, হয়নে? পিচৰ কথাও দিছে। পিচ কোনটো ফেক্টৰে নিৰ্ণয় কৰে? হেলিকেল পাথত থকা এটো কি হ'ব? ভেলোচিটি প্যাৰেলাল টু ম্যাগনেটিক ফিল্ড। ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশনৰ লগত প্যাৰেলালি ইলেক্ট্ৰন যেতিয়া গতি কৰিব তেতিয়া ইলেক্ট্ৰনৰ সেই প্যাৰেলাল ভেলোচিটি লগত ওপৰত ডিপেন্ড কৰিব পিচ হয় কিনো? যেতিয়া ইলেক্ট্ৰন এটাই ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশনৰ প্যাৰেলালি যেতিয়া
ইলেক্ট্ৰন এটাই যেতিয়া ম্যাগনেটিক ফিল্ডৰ ডাইৰেকশনৰ প্যাৰেলেলি গতি কৰিব তেতিয়া এটা কমপ্লিট ৰিভলিউশন যেতিয়া হেক কৰিব ইলেক্ট্ৰনটোৱে যেতিয়া এটা কমপ্লিট ৰিভলিউশন হেক কৰিব এটা পইণ্টৰ পৰা ইটো মানে এটা কমপ্লিট ৰিভলিউশন মানে 360 ডিগ্ৰী হয় নাই এটা কমপ্লিট ৰিভলিউশন যেতিয়া হেক কৰিব তেতিয়া সেই এটা কমপ্লিট ৰিভলিউশন হেক কৰোতে কিমান ডিসটেন্স অতিক্ৰম কৰিলে কিমান দূৰত্ব অতিক্ৰম কৰিলে তাকে আমি কি বুলি কওঁ পিচ বুজি পালানে যে ইলেক্ট্ৰন এটাই ম্যাগনেটিক ফিল্ডৰ প্যাৰেলেলি যেতিয়া গতি কৰে তেতিয়া গতি কৰি থাকুতে ই এটা কমপ্লিট ৰিভলিউশন যেতিয়া হেক কৰিব হেলিকেল পাথত দেই হেলিকেল পাথত যেতিয়া গতি কৰিব তেতিয়া এটা কমপ্লিট ৰিভলিউশন যেতিয়া হেক কৰিব সেই কমপ্লিট ৰিভলিউশন হেক কৰা মুহূৰ্তত কিমান আৰম্ভণি পৰা হেতু পইণ্টলৈকে কিমান ডিসটেন্স কভাৰ কৰিলে দ্যাট ডিসটেন্স কভাৰ ইজ কল্ড what pitch হবনে এতিয়া এই পিচটো কাৰ ওপৰত ডিপেন্ড কৰিব তেতিয়া হলে ভেলোসিটি প্যাৰেলেল টু ম্যাগনেটিক ফিল্ড হবনে ডিটাৰমাইন্স কোনটোৱে ডিটাৰমাইন কৰিব যোনটো ভেলোসিটি ম্যাগনেটিক ফিল্ডৰ লগত প্যাৰেলেলি গতি কৰি থাকিব যোনটো ইলেক্ট্ৰন বুজি পাইছা ইলেক্ট্ৰনৰ যোনটো ভেলোসিটি যোনটো ম্যাগনেটিক ফিল্ডৰ প্যাৰেলেলি গতি কৰি থাকিব এটা প্যাৰেলেল এটা থাকিব ভেলোসিটি প্যাৰেলেল হয় না এটা থাকিব পাৰপেন্ডিকুলাৰ হে প্যাৰেলেল কম্পোনেন্টটো ম্যাগনেটিক ফিল্ডৰ লগত থকা প্যাৰেলেল কম্পোনেন্টটো ভেলোসিটি প্যাৰেলেল কম্পোনেন্টটো কাৰ ভেলোসিটি ইলেক্ট্ৰনৰ ভেলোসিটি প্যাৰেলেল কম্পোনেন্টটো হ'ব হে প্যাৰেলেল কম্পোনেন্টটোৱে ডিটাৰমাইন কৰিব what pitch হ'ব এতিয়া f টো চাও সোৱা কি আছে 2a মানে 2 ampere current is flowing through a solenoid having 1000 turns per meter ঠিক আছে সুধিছে কি calculate the magnetic intensity capital H প্ৰতি মিটাৰত 1000 পাকযুক্ত এটা কুণ্ডলীৰ মাজেদি 2 এম্পিয়াৰ বিদ্যুৎ প্ৰবাহিত হৈছে চুম্বক প্ৰাবল্য H ৰ মান গণনা কৰা H ৰ মান উলিয়াবলৈ কৈছে আমাক ইয়াত দিছে কি হেখিনি লিখি লও প্ৰথমতে ন কোৱেশ্চনত হৰে অংক কৰোতে কি কি টাৰ্মছ বোৰ দিয়া আছে হেখিনি প্ৰথমতে গিভেন বুলি লিখি লব লাগে তেতিয়া থাকি না যায় হয় কোনটো নম্বৰ f নম্বৰ সলিউশন given কি দিছে number of turns per meter হয় নে মানে 1000 turns আৰু কি দিছে কারেন্ট দিছে কিমান কারেন্ট দিছে 2 এম্পিয়াৰ কারেন্ট দিছে আমাক কি উলিয়াব লাগে ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি H মানে NI ফৰ্মুলাটো এইটো আছিল হয় নে একদম ইজি কি হ'ব 1000 into 2 তেতিয়া হলে এটো কি হ'ব 2000 মিটাৰ পাৰ এম্পিয়াৰ পাৰ মিটাৰ হবনে এটোই হ'ব তোমালোকৰ ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি নেক্সট কি দিছে জি নম্বৰটো সোৱা what is the unit of magnetic flux whether it is a vector or scalar quantity magnetic flux or unit to কি হয় আৰু ই এটা স্কেলাৰ নে ভেক্টৰ কোয়ান্টিটি চুম্বকীয় ফ্লাক্সৰ একক কি ই এটা ভেক্টৰ নে স্কেলাৰ ৰাখি একক কি হ'ব বাৰু ম্যাগনেটিক ফ্লাক্স কি হয় আমি কিহেৰে ডিনোট কৰিছিলো ফাই ৰে ডিনোট কৰিছিলো হয় নে ফাই যেহেতু ম্যাগনেটিক ফ্লাক্স হয় হেকানে ফাই বি হ'ব ফাই বি ইকুৱেল টু বি এ হয় না এটো আছিল এতিয়া আমাক উলিয়াব লাগে ইউনিট টু ম্যাগনেটিক ফিল্ডৰ কাৰণে ইউনিট কি হয় টেসলা এম্পিয়াৰ কাৰণে ইউনিট এৰিয়া কাৰণে ইউনিট কি হয় মিটাৰ স্কয়াৰ হয় নাই বা আমি ইয়াক ওয়েবাৰ বুলিও কওঁ ওয়েবাৰ হ'ব তেতিয়া হলে ম্যাগনেটিক ফ্লাক্সৰ ইউনিট কি হ'ব ইউনিট ইজ একক কি হ'ব টেসলা মিটাৰ স্কয়াৰ অৰ আমি ওয়েবাৰ বুলি কওঁ হ'ব নেক্সট কি সুধিছে whether it is a vector or scalar quantity ই এটা ভেক্টৰ নে স্কেলাৰ ৰাখি এটা ভেক্টৰ ৰাখি হয় নে স্কেলাৰ ৰাখি হেতু আমি জানিবলৈ কি চাব লাগিব প্ৰথমতে ইয়াৰ দিশ আছে নাই হয় নাই মানটো দুইটাৰে থাকে ভেক্টৰ ৰাখিৰ মান থাকিব স্কেলাৰ ৰাখিৰ মান থাকিব কিন্তু দিশটো অকল ভেক্টৰ ৰাখি থাকে হয় নে তেতিয়া হলে ইয়াৰ এই ম্যাগনেটিক ফ্লাক্সৰ চুম্বকীয় ফ্লাক্সৰ দিশ আছে না হেতু চাব লাগিব সো চুম্বকীয় ফ্লাক্স হয় কিনো ইট ইজ দা কোয়ান্টিটি হয় নাই এটা নিৰ্দিষ্ট এৰিয়াৰ পৰা ক্ষেত্ৰকালীৰ পৰা কিমান নাম্বাৰ অফ ম্যাগনেটিক ফিল্ড লাইনস হুমাব পাৰিছে
কোৱান্টিটি কেইটা নাম্বাৰ অফ ম্যাগনেটিক ফিল্ড লাইনস সেই এৰিয়াৰ পৰা হুমাব পাৰিছে তাকে আমি ম্যাগনেটিক ফ্লাক্স বুলি কওঁ ফ্লাক্স মানে হুমাব পৰা ক্ষমতা হয় নাই ফ্লাক্স ম্যাগনেটিক ফিল্ড লাইনস কেইটা হুমাব পাৰিছে মানে কোৱান্টিটি অকল নাম্বাৰ হে আমি চাও বুজি পাইছা যেহেতু অকল নাম্বাৰ চাইছো তেতিয়া হলে আমি কি ক'ব পাৰো যে ম্যাগনেটিক ফ্লাক্স এটা স্কেলাৰ ৰাখি হয় হ'ব ই এটা স্কেলাৰ ৰাখি হয় স্কেলাৰ কোৱান্টিটি হ'ব নেক্সট এতিয়া h নম্বৰটো চাও কি কোৱা হৈছে an AC voltage V equal to Vm sin omega t is applied to an electrical device এটা electrical device ot AC voltage V equal to Vm sin omega t ইয়াত apply কৰা হৈছে কানেক্ট কৰি দিয়া হৈছে ইমান voltage হয়নে next কি কৈছে if I equal to Im sin omega t minus pi by 2 what can you say about the phase difference between V and I and name the device to নাম ক'বলৈ কৈছে V দি দিয়া হৈছে AC সার্কিট এটা দিয়া হৈছে AC সার্কিটত কারেন্ট কিমান আছে আৰু ভোল্টেজ কিমান আছে তাৰ দুটা ইকুয়েশন দি দিয়া হৈছে এটা সেই দুটা ইকুয়েশনৰ পৰা আমি চিনাক্ত কৰিব লাগিব যে ডিভাইসটো কি হয় লগতে সেই V আৰু যে I দিছে সেই V আৰু I মাজৰ দখাটো কি বুজি পাইছা এটা পৰিৱৰ্তী বিভৱ V সমান Vm sin omega t এবিধ বৈদ্যুতিক আহিলাত প্ৰয়োগ কৰা হৈছে যদি I সমান Im sin omega t minus pi by 2 হয় তেন্তে V আৰু I মাজৰ দখা পাৰ্থক্য সন্দৰ্ভত তুমি কি ক'ব পাৰিবা আহিলা বিধৰ নাম কি এতিয়া আমাক সেই দখাটো উলিয়াব লাগিব ফাৰ্স্ট অফ অল V আৰু I মাজৰ দখা ফেজ ডিফাৰেন্স কি হ'ব লিখিলো প্ৰথমতে কি দিছে প্ৰথমতে হেতুকে লিখিলো H solution V given V equal to কি দিছে Vm sin omega t হয় না next কি দিছে I সমান Im sin কিমান দিছে omega t minus pi by 2 হয় না তাৰ মানে কি V আৰু I দুইটা মাজৰ দখা কিমান পাৰ্থক্য হ'ব 90 ডিগ্ৰী এটা কোনটো আগবাঢ়ি আছে কোনটো পিছ পৰি আছে ভোল্টেজটো আগবাঢ়ি আছে কিমান আগবাঢ়ি আছে 90 ডিগ্ৰী আগবাঢ়ি আছে বুজি পাইছা দ্যাট মিন্স আমি কি লিখিম that current is lagging behind the voltage by 90 degree হয় নে যে ভোল্টেজ টু বিভৱ টু পৰিৱৰ্তী বিভৱটো কাৰেন্টত প্ৰবাহতকে 90 ডিগ্ৰী আগবাঢ়ি আছে ঠিক আছে তাৰ মানে ই কি ডিভাইস হ'ব এনেকুৱা আমি ক'ত পাওঁ ইন্ডাক্টৰ আবেশক ইন্ডাক্টৰ আমি এনেকুৱা ধৰণৰ চেঞ্জেছ বোৰ পাওঁ ভোল্টেজ আৰু কাৰেন্টৰ মাজৰ এনেকুৱা ধৰণৰ ফেজ ডিফাৰেন্স পাওঁ হ'বনে আৰু এটা কথা আমি অকমান ডিসকাস কৰোচোন এইটো কথা চাবা দেই XL পঢ়িছা তোমালোকে XL কি হয়নো XL ইন্ডাকটিভ ৰিঅ্যাকটেন্স আবেশক প্ৰতিৰোধ হয় নাই আবেশক প্ৰতিৰোধ হয়নে এতিয়া তোমালোকে চাবাচোন XL ৰ ফৰ্মুলাটো কি হ'ব বাৰু আবেশকৰ কাৰণে ওমেগা L হয় নাই XL equal to omega L হয় যে ওমেগা হয় কি অ্যাঙ্গুলার ফ্রিকোয়েন্সি কৌণিক কম্পনাঙ্ক হয় না ওমেগা equal to আমি কি লিখিব পাৰিম twice f 2 pi f into L হয় এতিয়া চাবা দেই DC কাৰণে 4 DC মানে কি ডাইৰেক্ট কারেন্ট হয় না ডাইৰেক্ট কারেন্টৰ কাৰণে কি হ'ব f equal to 0 ডাইৰেক্ট কারেন্ট মানে কি স্ট্রেট আমি কারেন্টটো কেনেকৈ আকো স্ট্রেট লাইন কে আকো হয় না তাত কোনো ফ্রিকোয়েন্সি চেঞ্জ নাথাকিব হয় না ফ্রিকোয়েন্সি চেঞ্জ 0 মানে কি এটো ইকুয়াল টু XL নসলে XL ইকুয়াল টু twice pi FL নসলে জানো f equal to 0 হৈ যোৱা লগে লগে DC কাৰণে কি হ'ব XL equal to 0 আৰু AC কাৰণে কি হ'ব for AC XL FL F থাকিব না ফ্রিকোয়েন্সি থাকিব না হয়নে তো XL কি হ'ব
XL equal to infinity হয় না infinity আমি মানে ইয়াৰ পৰা কি গম পালো যে ইন্ডাকটিভ ৰিএক্টেন্স বা ইন্ডাক্টৰে ডাইৰেক্ট কাৰেন্টটো সার্কিটৰ পৰা ইজিলি ফ্লো হৈ যাবলৈ দিব কিন্তু এসি কাৰেন্টক হি বাধা দিয়ে বুজি পাইছা অল্টাৰনেটিং কাৰেন্টক ইন্ডাক্টৰে বাধা দিব কিন্তু ডাইৰেক্ট কাৰেন্টক ইজিলি ফ্লো হৈ যাব দিব ইট ব্লকস এই বস্তুটো তোমালোকৰ এমসিকিউত আহি যাব পাৰে যে ইন্ডাকটিভ ৰিএক্টেন্স কোনটো ৰিএক্টেন্সে এসিক বাধা দিব আৰু ডিসিক ইজিলি ফ্লো হৈ যাবলৈ দিব ইন্ডাকটিভ ৰিএক্টেন্স ক্যাপাসিটিভ ৰিএক্টেন্স ৰেজিস্টিভ ৰিএক্টেন্স হয় না ৰেজিস্টৰ যদি আমি ৰেজিস্টৰ কানেক্ট কৰো সার্কিটত তেতিয়া হলে কি হ'ব হয় না তো আমি এইখিনি বস্তু চাব লাগিব একে ধৰণে আমি তোমালোকে চাবা xc কাৰণে কি হ'ব বাৰু xc কাৰণে 1/ωc হয় না 1/ωc হোৱাৰ লগে লগে কি হ'ব xc = 1/2 pi fc হ'ব হয় তো ইয়াৰ ক্যাপাসিটিভ ৰিএক্টেন্স ধাৰক প্ৰতিৰোধৰ কাৰণে আমি উল্টাটো পাম ধাৰক প্ৰতিৰোধত কি হ'ব ধাৰক প্ৰতিৰোধে ডাইৰেক্ট কাৰেন্টক ব্লক কৰিব ইট উইল ব্লক দা ডাইৰেক্ট কাৰেন্ট কাৰণ সোৱা f = 0 হৈ যোৱাৰ লগে লগে xc = ইনফিনিটি হৈ যাব নহয় f = 0 হৈ যোৱাৰ লগে লগে মানে 1/0 = ইনফিনিটি নহয় জানো f = 0 আমি কিহৰ কাৰণে পাওঁ ডিসি কাৰেন্টৰ কাৰণে পাওঁ হয়নে তেতিয়া হলে ডিসি কাৰেন্টৰ কাৰণে আমি ক্যাপাসিটিভ ৰিএক্টেন্স কি পাইছো ইনফিনিটি বুজি পাইছা ইনফিনিটি পাইছো মানে ধাৰক প্ৰতিৰোধে কি কৰিব ডাইৰেক্ট কাৰেন্টক বাধা দিব আৰু অল্টাৰনেটিং কাৰেন্টক পৰিৱৰ্তী প্ৰবাহক ইজিলি ফ্লো কৰি যাব দিব ঠিক আছে নে এইখিনি বস্তু হৰুহুৰা বস্তু হয় মনত ৰাখিবা হ'ব নেক্সট কি আছে মেনশন দা মিসিং টার্ম ইন এম্পিয়াৰ সার্কিটাল ল এম্পিয়াৰ সার্কিটাল লত আমাক মিসিং টার্মটো মেনশন কৰিবলৈ কৈছে এম্পিয়াৰ সার্কিটাল ল এটা কি হয় এম্পিয়াৰ সার্কিটাল ল এম্পিয়াৰ সার্কিটাল লটোত এম্পিয়াৰ সার্কিটাল ল I question number I এম্পিয়াৰ সার্কিটাল ল কি আছিল ইন্টিগ্ৰেশন B.dl = μ0 I এটো আছিল হয় নাই এতিয়া এই বস্তুটো আছিল তোমালোকৰ ম্যাক্সওয়েলৰ 4 নম্বৰ ইকুৱেশনটো হয় নাই ম্যাক্সওয়েলৰ যে আমি 4টা ইকুৱেশন পাইছিলো পঢ়িছা সকে হয় নাই প্ৰথম ইকুৱেশনটো কি আছিল ইলেক্ট্ৰোস্ট্যাটিক্স গস ল ফৰ ইলেক্ট্ৰোস্ট্যাটিক্স ইলেক্ট্ৰোস্ট্যাটিক্সৰ কাৰণে গস ল সেকেন্ডটো কি আছিল গস ল ফৰ ম্যাগনেটোস্ট্যাটিক্স হয় না 3 নম্বৰ কি হয় ফ্যারাডেস লটো হয় না ফ্যারাডেস ল 3 নম্বৰটো হয় না আৰু 4 নম্বৰটো কি হ'ব এম্পিয়াৰ সার্কিটাল ল হ'ব কিন্তু এই এম্পিয়াৰ সার্কিটাল ল যোনটো ম্যাক্সওয়েলৰ 4 নম্বৰ ইকুৱেশন আছিল সেই এম্পিয়াৰ সার্কিটাল লটো অকমান মডিফাই কৰি দিয়া হ'ল তাৰ পাছত মডিফাই কৰি কি পোৱা হ'ল ইন্টিগ্ৰেশন B.dl = এই যে কারেন্ট আছিল টোটাল কারেন্টক আমি IC plus ID কৰি দিলো কন্ডাকশন কারেন্ট প্লাস ডিসপ্লেসমেন্ট কারেন্ট পৰিবাহী প্ৰবাহ আৰু হৰণ প্ৰবাহ IC plus ID হ'ব এতিয়া ইয়াৰ পৰা আমি ID ডিসপ্লেসমেন্ট কারেন্টটো কি বুলি লিখো μ0 epsilon naught d phi e by dt হ'ব ইলেক্ট্ৰিক ফ্লাক্স d phi e by dt হ'ব তেতিয়া হলে এই বস্তুটো যদি আমি ইয়াত ইকুৱেশনত বহাই দিও কি পাম ইন্টিগ্ৰেশন অফ B.dl = μ0 IC plus μ0 epsilon naught d phi e by dt হল এতিয়া ইয়াৰ পৰা B.dl = পাম কি μ0 যদি আমি কমন লৈ লও কি পাম IC plus epsilon naught d phi e by dt হয় না চেঞ্জ অফ ইলেক্ট্ৰিক ফ্লাক্স হেতু এইটোৱে হল তোমালোকৰ যোনটো মডিফাইড এম্পিয়াৰ সার্কিটাল ল কিন্তু ইয়াত মিসিং টার্মটো কোনটো আছিল এতিয়া তোমালোকে এই গুটেই ইকুৱেশনটো লিখি দিলে নহব তোমালোকক অকল মিসিং টার্মটো সুধিছে মিসিং টার্মটো কোনটো আছিল এই লাষ্টৰ টার্মটো মানে ID ইয়াত ID হেন আছিল হয় নাই তো মিসিং টার্মটো তোমালোকে লিখিব লাগিব ডিসপ্লেসমেন্ট কারেন্টৰ যোনটো আমি পাইছিলো the missing term was the displacement current হয় নে displacement current ID = μ0 epsilon naught d phi e by dt হ'ব ইমানখিনি লিখি দিলে হ'ব
J কাৰণে কি আছে চোৱা J নম্বৰত mention the condition where Snell's law of refraction cannot be satisfied এতিয়া Snell's law to satisfy নকৰে কোনটো কন্ডিশনৰ কাৰণে Snell's law refraction or Snell's law to কোনটো কন্ডিশনৰ কাৰণে satisfy নহব কি হ'ব Snell's law to কি আছিল বাৰু n1 sin θ1 equal to n2 sin θ2 হেতু আছিল হয় নাই Snell's law এতিয়া কোনটো কন্ডিশনৰ কাৰণে satisfy নকৰিব যে যদি angle of incidence to greater than হ'ব কাৰ লগত critical angle ৰ লগত বুজি পাইছা angle of incidence যদি critical angle তকে ডাঙৰ হৈ যাব কেতিয়া যদি কাৰেন্টটো ডেন্সাৰ পৰা ৰেয়াৰ মিডিয়াম লৈ আহিছে incident ray to denser পৰা আহিছে if light passes from denser medium to rarer medium হবো if light passes from denser medium to rarer medium তেতিয়া হলে denser medium কি থাকিব incident ray থাকিব হয় নাই তেতিয়া হলে যদি incident angle to critical angle কে বেছি হৈ যাব critical angle কে বেছি হৈ যোৱা মানে কি ই আকৌ ঘূৰি আহি সেই denser medium তে পৰিব নহয় refraction to refracted ray to critical angle কে বেছি হৈ গলে তেতিয়া হলে কি হ'ব ইফালে আহি পিনে ডেন্সাৰ মিডিয়ামতে পৰিব ৰব মই আকি দেখাই দিছো কেনেকুৱা হ'ব ধৰি লোৱা এটো ফাৰ্স্ট কেছটো এটো নরমাল আকি দিছো হ'ব ইয়াৰ পৰা যেনবা প্ৰথম কেছটো আকিছো এটো ইনসিডেন্ট ৰে হ'ব এটো ডেন্সাৰ মিডিয়াম এটো ডেন্সাৰ হয় আৰু ওপৰটো ৰেয়াৰৰ হয় ঠিক আছে এনে ডেন্সাৰৰ পৰা এটো ইন্টাৰফেস ডেন্সাৰ আৰু ৰেয়াৰৰ মাজৰ ইন্টাৰফেসটো হল হা এটা ইয়াৰ পৰা আহি ই ৰিফ্ৰেক্ট হৈছে হ'ব ৰিফ্ৰেকশন ঘটিছে এটা নেক্সট মই কি কৰিম ইনসিডেন্ট ৰেটো অলপ পৰিমাণে বঢ়াই দিম ইনসিডেন্ট ৰেটো ইনিশিয়ালি যিমান আছিল তাতকে অলপ বঢ়াই দিছো মই হল বঢ়োৱাৰ লগে লগে ৰিফ্ৰেকশনটো আকৌ বাঢ়িব নাই বাৰু বাঢ়িব নহয় হয় নাই ৰিফ্ৰেক্টেড ৰে অকমান ইফালে আৰু ঢাল খাব নাই বাৰু হৈছে এটা নেক্সট আকৌ অকমান মই আৰু বঢ়াই দিছো ইনসিডেন্ট ৰেটো আৰু বঢ়াই দিছো তেতিয়া ই এতিয়া চোৱা আহি পিনে এই ইন্টাৰফেস যোনটো ইন্টাৰফেস আছিল ৰিফ্ৰেক্টেড ৰেটো আকৌ আহি যোনটো ইন্টাৰফেস আছিল তাতে গৈ কোইনসিডেন্ট হৈ গল কোইনসাইড হৈ গল বুজি পাইছা যোনটো ইন্টাৰফেস আছিল তাতে গৈ পিনে কোইনসাইড হৈ গল এটো ৰিফ্ৰেক্টেড ৰে এতিয়া ইনসিডেন্ট ৰেটো যদি তাতকে বেছি হৈ যায় এটো হয় কি ক্রিটিক্যাল অ্যাঙ্গেল হয় ক্রিটিক্যাল অ্যাঙ্গেল হয় এটো এতিয়া ইনসিডেন্ট ৰেটো যদি ইয়াতকে বেছি হৈ যায় ইনসিডেন্ট ৰেটো যদি ইয়াতকে বেছি হৈ যায় তেতিয়া হলে কি হ'ব বাৰু এই ৰিফ্ৰেক্টেড ৰেটো আহি আকৌ ঘূৰি আহি ইয়াতে আহি পৰিব মানে ডেন্সাৰ মিডিয়ামতে আহি পৰিব বুজি পাইছা তেতিয়া আমি এনেকুৱা সিচুৱেশনক আমি কি বুলি কৈছিলো টোটাল ইন্টাৰনাল ৰিফ্লেকশন বুজি পাইছা এনেকুৱা সিচুৱেশনক আমি টোটাল ইন্টাৰনাল ৰিফ্লেকশন বুলি কওঁ মুহাৰ খাই গল নাহিলে কিয় কেনেকে মুহাৰিলে সেইটো কাটি দিবা আৰু ৰবা মই ফটোকে ফিগাৰটো আঁকি লওঁ এতিয়া চাবা হা ইয়াত প্ৰথমত কি দেখিছো আমি প্ৰথম কেছত কি হৈছে ইনসিডেন্ট ৰেটো আহিছে ডেন্সাৰৰ পৰা ৰেয়াৰ মিডিয়ামলৈ আহিছে হয় নাই ডেন্সাৰৰ পৰা ৰেয়াৰ মিডিয়ামলৈ আহিছে হয় নাই এটো ৰিফ্ৰেক্টেড ৰে নেক্সট কেছত কি কৰিছো এটো ফাৰ্স্ট কেছ এটো সেকেন্ড কেছত কি কৰিছো ইনসিডেন্ট ৰেটো অকমান বঢ়াই দিছো ৰিফ্ৰেক্টেড ৰেও বাঢ়ি গল হয় তাৰ পাছত ইনসিডেন্ট ৰেটো আৰু বঢ়ালো ৰিফ্ৰেক্টেড ৰেটো গৈ পিনে ইন্টাৰফেসত গৈ পৰিলে দেন নাও দিস ইজ ক্রিটিক্যাল অ্যাঙ্গেল ইয়াক আমি ক্রিটিক্যাল অ্যাঙ্গেল বুলি কওঁ নেক্সট যদি আৰু মই ইনসিডেন্ট ৰেটো বঢ়াই দিও তেতিয়া হলে কি হ'ব এই ৰেটো আহি পিনে আকৌ উভতি আহি ডেন্সাৰ মিডিয়ামতে পৰিব ইয়াক আমি টোটাল ইন্টাৰনাল ৰিফ্লেকশন বুলি কওঁ তো ইয়াৰ পৰা আমি কি বুজি পালো যে
when light travels from denser to rarer medium তেতিয়া কি হ'ব theta I greater than theta C যদি হয় বুজি পাইছা যেতিয়া লাইট ডেন্সাৰ পৰা ৰেয়াৰ মিডিয়ামলৈ ট্ৰেভেল কৰিব তেতিয়া ট্ৰেভেল কৰোতে যদি ইনসিডেন্ট ৰে টু ক্ৰিটিকেল এংগলত ইনসিডেন্ট এংগল টু ক্ৰিটিকেল এংগলতকৈ যদি বেছি হৈ পৰে তেতিয়া হলে কি হ'ব Snell's law will not be followed condition to follow নকৰিব হ'ব next k number to কি আছে চোৱা state one difference between interference and diffraction এটো তো কমপ্লিট তোমালোকৰ theoretical কিতাপতে আছে পঢ়িছা হয়নে তোমালোকে নিজে চাই লবা interference আৰু diffractionৰ মাজৰ সমাৰোপণ আৰু অপৱৰ্তনৰ মাজৰ পাৰ্থক্য হ'ব এটো চাবই লাগিব তোমালোকৰ এনেকুৱা নহয় যে পজিশনত আহিছে বুলি এবাৰ নাহিব দে এটো বহুত ইম্পৰ্টেন্ট টপিক হয় তোমালোকে চাবাই ডিফাৰেন্সটো চাবাই নেক্সট তোমালোকৰ এল নম্বৰ কোৱেশ্চনটো চাবাচোন কি হয় আমাক দেখুতেটো ইকুৱেশ্যন বহুত বেলেগ ধৰণৰ কিবা এটা ইকুৱেশ্যন যেন লাগিছে হয় নাই কিন্তু এই ইকুৱেশ্যনটো তোমালোকে যদি পঢ়িছা দেখুতে ধৰিব পাৰিছা এটো ফটো ইলেক্ট্ৰিক ইকুৱেশ্যনৰ হেৰি হয় ফৰ্মুলাটো হয় ঠিক আছে কি হ'ব বাৰু E V naught equal to H nu minus কি হ'ব phi naught যদি হয় তেতিয়া হলে ইয়াৰ পৰা V naught যদি উলাও L ৰ কাৰণে দেই V naught যদি উলিয়াও কি হ'ব V naught equal to H nu by E minus phi E by E হয়নে H nu by nu to আছে নহয় দেখিছা by তলফালে কি হ'ব এটো E আৰু ওপৰত কি থাকিব phi E হ'ব এতিয়া M number arrange the Balmer series Lyman series Pascal series of emission lines in the spectrum of hydrogen in the order of increasing wavelength আমাক Balmer series Lyman series আৰু Pascal series কি কৰিব কৈছে increasing wavelength তৰংগ দৈৰ্ঘ্যৰ increasing wavelength হা আমাক কি কৰিব কৈছে arrange কৰিব কৈছে তেতিয়া হলে কি কৰিবা এতিয়া কি কৰিবা কি হ'ব সিৰিজটো কি আছিল Lyman Balmer Pascal bracket P found আছিল নাই বাৰু হেমতে কৈ দিয়া Lyman Balmer Pascal bracket P found আমাক ইয়াত কি কি দিছে Balmer Lyman আৰু Pascal তো গুটেখিনি লিখি দিলে হল Lyman tapa Balmer Pascal bracket আৰু ইফালে P found হল তো increasing wavelength লিখি দিলে হল গুটেখিনি নেক্সট এতিয়া নেক্সট এতিয়া তোমালোকৰ n number question to চাবা if two lighter nuclei fuse to form a heavier nucleus যদি দুটা লাইটাৰ নিউক্লিয়াই সৰু সৰু নিউক্লিয়াই যদি দুটা সৰু সৰু নিউক্লিয়াই যদি কি কৰিব ফিউজ কৰিব এটা হেভি নিউক্লিয়াই গঠন কৰিবলৈ তেতিয়া হলে then the binding energy per nucleon আমাক বন্ধন শক্তি নিউক্লিয়নৰ প্ৰতি নিউক্লিয়নৰ বন্ধন শক্তি পাতল উলিয়াব লাগে কি the binding energy per nucleon of the heavier nucleus is কি হ'ব dash then the binding energy per nucleon of the lighter nucleus nuclei a nuclei to কোপা কোলে হয় বুলি কৈছে atomic mass to কোপা কোলে দিছে less than equal to 10 বুজি পাইছা 10 কে ডাঙৰ হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ atomic mass থকা লাইটাৰ নিউক্লিয়াই বোৰ কি হ'ব ফিউজ কৰি পিনে এটা হেভিয়াৰ মাস গঠন কৰিব তেনেকুৱা সিচুৱেচনত যেতিয়া তেনেকুৱা সিচুৱেচনত কি হ'ব প্ৰতি নিউক্লিয়নৰ বন্ধন শক্তি পাতল কি হ'ব হেভিয়াৰ নিউক্লিয়াৰ ডাঙৰ হ'বনে সৰু হ'ব বাৰু লাইটাৰ নিউক্লিয়াৰতকে হেভিয়াৰ নিউক্লিয়াছৰ ডাঙৰ হ'ব will be greater than the binding energy per nucleon of the lighter nuclei বুজি পাইছা লাইটাৰ নিউক্লিয়াৰতকে হেভিয়াৰ নিউক্লিয়াছৰ
বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ডাঙৰ হ'ব এতিয়া বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন নো কি হয় হোৱাট ইজ বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন আমি এনেকে লিখো হয় নাই B.E by A বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন এই বুলিয়ে লিখো what is it কি হয় বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন it is the minimum energy required ঠিক আছে মিনিমাম নিম্নতম শক্তি minimum energy required to bind the or to break a nucleus of the atom atomic nucleus attack break কৰি তাৰ constituent atomic nucleus attack break কৰি তাৰ constituent proton আৰু neutronত ভাঙিবলে যিমান পৰিমাণৰ নিম্নতম শক্তি দৰকাৰ তাকে আমি কি বুলি কও বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ঠিক আছে এটমিক নিউক্লিয়াছ এটা তাৰ কনস্টিটুয়েন্ট প্ৰটনছ আৰু নিউট্ৰনছত ভাঙিবলৈ যিমান পৰিমাণৰ নিম্নতম শক্তিৰ দৰকাৰ তাকে আমি কি বুলি কও বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন তো এনেকুৱা ধৰণৰ নিউক্লিয়াছ কি হেভিয়াৰ নিউক্লিয়াছৰ কাৰণে এনেকুৱা ধৰণৰ বাইন্ডিং এনাৰ্জি পাৰ নিউক্লিয়ন ডাঙৰ হ'ব as compared to lighter nuclei হবনে এতিয়া ও এটো লাস্ট হ'ব এক নম্বৰ কোৱেশ্চন লাস্ট কোৱেশ্চন সাবা কি কৈছে what is the range of electrical conductivity of semiconductor if the resistivity lies in the range 10 to the power minus 5 to 10 to the power 6 ohm meter কি দিয়া হৈছে the range of electrical conductivity range দিয়া হৈছে অৰ্ধ পৰিবাহীৰ ৰোধকতাৰ ৰেঞ্জটো দি দিয়া হৈছে অৰ্ধ পৰিবাহী ৰোধকতা ৰবা লিখি দিছো ইলেক্ট্ৰিক্যাল কন্ডাক্টিভিটি আমি কিহেৰে ডিনোট কৰো সিগমা হয় নাই 10 টু দি পাৱাৰ -5 টু 10 টু দি পাৱাৰ 6 ওম মিটাৰলে দিয়া হৈছে এতিয়া তোমালোকক সুধিছে কি নহয় তোমালোকক সুধিছে সিগমা সৰি তোমালোকক সুধিছে সিগমা অৰ্ধ পৰিবাহী ৰোধকতাৰ মানটো সুধিছে সিগমা মানটো সুধিছে তোমালোকক ৰেজিস্টিভিটি ভ্যালুটো দি দিয়া হৈছে ৰেজিস্টিভিটি ঠিক আছে ৰেজিস্টিভিটি ভ্যালুটো দি দিয়া হৈছে 10 টু দি পাৱাৰ -5 ৰ পৰা 10 টু দি পাৱাৰ 6 ওম মিটাৰলে হয়নে এতিয়া আমি জানো যে ৰেজিস্টিভিটি rho equal to 1 by sigma বা আমি ইয়াৰ উল্টাটো লিখিব পাৰো যে sigma equal to 1 by rho বুলি হয় নাই sigma equal to 1 by rho বুলি লিখিব পাৰো যেহেতু ইনভার্সলি প্ৰপোৰ্শনাল তো ইয়াৰ ভ্যালুটো উল্টা হৈ থাকিব নাই বাৰু হয়নে ভ্যালুটো উল্টা হৈ থাকিব 10 to the power 5 ৰ পৰা 10 to the power -6 ওম ইনভার্স মিটাৰ ইনভার্স 10 to the power -6 ohm inverse unit to ulta হৈ থাকিব হয়নে যেহেতু ইনভার্সলি প্রপোর্শনাল হয় সিগমা ইকুয়াল টু হ'ব কোপা কোলে ৰেঞ্জ টু কোপা কোলে থাকিব 10 to the power 5 ৰ পৰা 10 to the power -6 ohm inverse meter inverse ঠিক আছে এটা 2 মাৰ্কৰ কোৱেশ্চন বোৰ চাও 2 into 10 20 আমাক কেটা কৰিব লাগিব 10টা each 2 marks হয় প্ৰথম কোৱেশ্চনটো চোৱাচোন কি দিয়া হৈছে if 10 electrons move out of a body to another body every second proti secondot eta body pora an eta body loi kiman keita electron ulai goise boli koise 10 to the power 9 electrons proti secondot iman electron eta body pora an eta body loi ulai goise hobo how much time is required to get a total charge of 1 coulomb on the other body A body পৰা B body le 10 to the power 9 electrons ulai গৈছে তেতিয়া হলে B body টোত 1 কুলম চাৰ্জ হবলৈ কিমান সময় লাগিব বুজি পাইছা B body টোত টোটাল 1 কুলম চাৰ্জ হবলৈ কিমান সময় লাগিব বুলি সুধিছে তো আমি কি কৰিম এতিয়া লিখি লওঁ প্ৰথম কামটো আমি হেইটোৱে কৰিব লাগিব নহয় কি দিয়া হৈছে হেতু আমি প্ৰথমতে লিখি লম given এইটো তোমালোকৰ 2 নম্বৰৰ a question given small n equal to 10 to the power 9 electrons হয়
টোটেল চার্জ কিউ দি দিয়া হৈছে কিউ দিয়া হৈছে 1 কুলম ঠিক আছে এতিয়া আমি কোয়ান্টাইজেশন অফ চার্জৰ ফর্মুলা লগাম স্মল কিউ ইকুয়াল টু এন ই হয় নাই বাৰু n2 আসলে 10 to the power 9 small e আসলে 1.6 into 10 to the power minus 19 কুলম হয়নে এতিয়া এটো কিমান হ'ব 1.6 into 10 to the power minus 19 plus 9 হয় কুলম এটো কিমান হ'ব 1.6 into 10 to the power minus 10 কুলম হয় এতিয়া কি উলিয়াব লাগে আমাক উলিয়াব লাগে সময় how much time is required to get a total charge of 1 coulomb on the other body তেতিয়া হলে আমি কি কৰিব লাগিব time total time মুঠ সময় small t equal to কি লিখিম total charge by charge per unit time হয় নাই মানে small q লিখি দিম হয় তেতিয়া হলে ইয়াৰ পৰা total charge কিমান দিয়া হৈছিল 1 coulomb small q কিমান দিয়া হৈছিল 1.6 into 10 to the power minus 10 হয় হল এতিয়া এটো আমি সলভ কৰিলে তোমালোক ওলাব 0.625 into 10 to the power 10 সেকেন্ডত ওলাব ঠিক আছে মানে এটো হ'ব 6.25 into 10 to the power 9 সেকেন্ড ঠিক আছে এতিয়া হ'ব এই অঙ্কটো হৈ গল 2 মাৰ্কৰ নেক্সট সাবা বি এটো এটা অঙ্ক হয় একদম সিম্পল অঙ্ক দিয়া হৈছে দেই এই অঙ্কটো মই তোমালোকক কৰাইছোৱে লাস্ট চ্যাপ্টাৰ যেটা ৰিভিজন কৰাইছিলো এই অঙ্কটো মই তোমালোকক কৰাইছিলো দেই সাবা ক্যালকুলেট দ্য পটেনশিয়াল সুধিছে পটেনশিয়ালৰ ফৰ্মুলা কি আছিল v = 1/4 pi epsilon naught q by r হয় না বাৰু ইয়াত q টো বহাই দিলে হল q = 4 into 10 to the power - 7 কুলম হয় নাই আৰু r ৰ ঠাইত কি বহাবা 9 সেন্টিমিটাৰ মানে 0.09 মিটাৰ বহাবা তোমালোকৰ পটেনশিয়াল ওলাই যাব আৰু 1/4 pi epsilon naught ৰ ঠাইত তোমালোকে বহাবা 9 into 10 to the power 9 হল ক্যালকুলেট কৰিবা হৈ যাব নেক্সট কি আছে অলসো obtain the work done আমাক work done কিমান কৰা হৈছে অসীম দূৰত্বৰ পৰা 2 into 10 to the power -9 কুলম এটা বিন্দুলৈ আনোতে কিমান এমাউন্ট অফ work done কৰা হৈছে হেতু উলিয়াবলৈ কৈছে মানে কি হ'ব work done আমি জানো যে পটেনশিয়াল মানে কি q w by q হয় নে তো work done equal to কি হ'ব v into q হয় তো w equal to v টো আমি উলিয়ালো এই ক্যালকুলেশন কৰি যিমান উলাব v হেতু বহাই দিবা ইনটু এই চাৰ্জটো কি বহাবা জানা এইটো ওপৰৰ চাৰ্জটো নহয় ওপৰৰ চাৰ্জটো আমি অলৰেডি কৰিলো এইটো ঠিক আছে ওপৰৰ চাৰ্জটো অলৰেডি আমি ইয়াত বহাই পিনে আনসাৰটো উলিয়ালো পটেনশিয়ালৰ কাৰণে তো পটেনশিয়াল যিমান উলালে ইয়াত বহাই দিবা এই চাৰ্জটো হ'ব এইটো তো উলাই গল work done হয় না একদম ইজি হয় নহয় তোমালোকক মই ৰিভিজন কৰাওতে অংকটো কৰাইছিলো চাবা সেই ক্লাসটো চাবাচোন তোমালোকে এনেকুৱা ধৰণৰ কমন কোৱেশ্চন ঢেৰ পাবা ইয়াত কোৱেশ্চন পেপাৰতে তোমালোকে পাবা নেক্সট সি কোৱেশ্চনটো এই নেক্সট কোৱেশ্চনটো চাবা দেই সি এই কোৱেশ্চনটো তোমালোকৰ কিতাপত ডাইৰেক্ট এনসিআৰটি পা উঠাই পিনে দিছে দেই এই কোৱেশ্চনটো কো হয় জানা ইএমএফ ৰ যোনটো কম্বিনেশন অফ সেলস আসলে যে সিৰিজ আৰু প্যাৰেলেলৰ কাৰণে সেই কম্বিনেশন অফ সেল প্যাৰেলেল কম্বিনেশনৰ কাৰণে আমি এই ভোল্টেজৰ কাৰণে এই ইকুৱেশনটো পাম ঠিক আছে তোমালোকে চাবা এনসিআৰটি টো চাবা আমি নেক্সট ক্লাছত কন্টিনিউ কৰিম হবনে আজিলৈ ইমানে থ্যাংক ইউ